থাকে, ভাল লাগে ফুল। Hey guys, কি খবৰ সকলোৰে? আশা কৰিছো সকলো ভালে আছে, ময়ো ভালে আছো। আৰু আজি হৈছে লক্ষী পূজা। আপোনালোক সকলোকে মোৰ ফালৰ পৰা লক্ষী পূজাৰ বহুত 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 শুভেচ্ছা থাকিল। এতিয়া বাজিছে ৰাতিৰ 7:30 আৰু মই লক্ষী পূজাৰ নিয়মটো কৰি ওলাই আহিছো। বেছি ডাঙৰকৈ নিয়মটো মানে এনেই সৰুকে কৰি দিছো, কাৰণ মই যাবলৈ ওলাইছো গুৱাহাটীলৈ। যাব লগা হ'ল, এওঁ টিকেট চিকেট কালিয়ে কৰি দিলে, সেইকাৰণে যাব লগা হ'ল। আৰু এয়া এতিয়া বস্তুবিলাক ভৰাই আছে। আৰু কিয় যাব লগা হ'ল, কি যাব লগা হ'ল আপোনালোকক জনাই আছোঁ। এয়া হৈছে বাছ ষ্টেণ্ডত বাছ ৰৈ আছে, ৰাজধানী। আৰু আমি এইখনত নাযাওঁ, আমি বেলেগ এখনত টিকেট কৰিছোঁ। আৰু গাড়ীখনকে দেখুৱাইছ, এইফালটো লাইট পোহৰ আছে, ওপৰটো হয়নে? ওপৰত পোহৰ আছে, নুমাৰিলে ভালে আৰু। অলপ বগা চোগা হ'লেও আপোনালোকক দেখুৱাব পাৰিলোহেঁতেন, অকণমান মুখখন জেলিকিলেহেঁতেন। এতিয়াতো যিহেতু একেবাৰে ক'লা মই, আৰু পিন্ধিও আহিছোঁ ক'লা ক'লা, সেইকাৰণে আৰু একেবাৰে ওলোৱা নাই আৰু। লগি চগি হোৱা হ'লে অলপমান জিলিকিলো হয় চাগে। কি কৈছা, লাইট জ্বলাব পোৱা নাই কিয়? দিয়ক যোৰহাট, দিয়ক ইয়াতে অকণমান পোহৰ লাগিছে। তোমাক তোমাক ধুনীয়াকৈ পোহৰ পৰিছে, মোক নাই পোৱা। এতিয়া পৰিছে মোক, এতিয়া আকৌ আৰম্ভ কৰিলে গাড়ী চলিলে, আৰু এতিয়া আকৌ আন্ধাৰ হৈ যাব, এতিয়া অকণমান পোহৰ পৰিছিলে, সেইকাৰণে ভিডিঅ'টো কৰিলোঁ। মই টোপনি গৈছিলোঁ আৰু এতিয়া এঘুমতি মাৰিও সাৰ পালোঁ। আৰু এতিয়া পাইছোঁহি জখলা বন্ধা। আৰু গাড়ীত আহিলে মানে জখলা বন্ধাত যদি কিবা এটা নাখাওঁ, যাত্ৰাটো যেন আধৰুৱা হৈ গ'ল তেনেকুৱা নহ'বনে বাৰু? সেইকাৰণে এতিয়া জখলা বন্ধাত কিবা এটা খাই লওঁ। পৰিৱেশটো দেখিছে এইটো সময়ত কিমান ধুনীয়া, মুকলি আৰু ৰাতিপুৱাৰ সময়তো বতাহজাক মাৰিছে। কিন্তু বতাহজাক ল'বলৈ মন গৈছে, কিন্তু ল'ব নোৱাৰি, গ্লাছখন খুলিব নোৱাৰি, এ চি গাড়ী, সেইকাৰণে। আৰু এতিয়া সেইকাৰণে
বতাজাক লব পৰা নাই আৰু যেন বাহিৰত ওলাই অলপ খোজকাঢ়ি দিম তেনেকুৱা লাগিছে। আৰু আপোনালোকক অকণমান দেখুৱাইছোঁ মই বাহিৰৰ ভিউটো। আৰু মই অকণমান বাহিৰলৈ ওলাই দিলোঁ, এনেকুৱা গৰম, সেইকাৰণে নামতহে এচি, এচিৰ কোনো হেৰিয়ে নাই নাই। বাহিৰত কিমান ধুনীয়া, এতিয়া এইটো ৰাতিপুৱাৰ টাইমত মুকলি মুকলি বতাহ, তাকে অকণমান লওঁ বুলি নিজে বাহিৰলৈ নামি দিছোঁ। গুৱাহাটী পাই গ'লোহি আৰু এইফালে দেখিছে মানুহ খালী হৈ গ'ল, এয়া ওপৰতো খালী হ'ল, তলতো খালী হৈ গ'ল। আমি অকল মানুহজন আৰু ময়ে আছোঁ, কাৰণ আমাৰ বস্তু আছে, বস্তুখিনি এইখন গাড়ীটো আছে আৰু এখন গাড়ী আহি আছে, মানে সেইখনতো আছে, সেইকাৰণে এতিয়া সেইখন আহি পাই লওক আৰু লগতে বস্তুখিনি নমাম। আৰু আমাক নিবৰ কাৰণেও গাড়ী আহি আছে, সেইখনো আহি পাই লওক, লগতে মানে আমি ইয়াৰ পৰা একেবাৰে নমাই সেইখন গাড়ীত ভৰাই দিম। কিছুমান বস্তু আনিছোঁ এনেই সৰু সুৰা, আৰু কিহৰ কাৰণে অহা হ'ল কি নাই আপোনালোকক কোৱা হোৱাই নাই, কম ভালদৰে। আৰু ভিডিঅ'টো চাই থাকক, পাইছোঁহি আৰু। এতিয়া উঠিলোঁ আমি এখন গাড়ী যিখনত আমি বস্তু লৈ যাম আৰু বস্তু নিবৰ কাৰণে আহিছে এয়া, আৰু এওঁলোকে বস্তু তুলিবলৈ গৈছে পাছফালে আৰু মই ইয়াতে বহি আছোঁ। বেটেৰীও নাইকিয়া হ'বলৈ হৈ গ'ল মোবাইলত চাৰ্জ, তাকে পালোহি আৰু। কিহৰ কাৰণে হঠাৎ এনেকৈ গুৱাহাটীলৈ আহিব লগা হ'ল আপোনালোকক কোৱা হোৱাই নাই নহয়, আৰু ভাবিছোঁ এতিয়া কৈ দিওঁ আপোনালোকক, যিহেতু মই ইয়াত এতিয়া অকলে বহি আছোঁ, এওঁলোকে পাছফালে বস্তু তুলি আছে। আৰু একচুৱেলি আমাৰ এওঁলোকৰ কাম ইয়াতে হৈ আছে, সেইকাৰণে এওঁ মোক বহুত দিনৰ পৰা কৈ আছিলে ইয়াতে তুমি এনেকৈ ৰুমটোত ভাড়া দি থকাতকৈ তাতে থাকোগৈ, আৰু সেই মই ঘৰৰ ওচৰতে থাকি ভাল পাইছিলোঁ আৰু। তাকে এতিয়া ইমান দূৰলৈ আহিবলৈও মন নাযায়, সেইকাৰণে নাহিছিলোঁ। কিন্তু এতিয়া মানে কি হ'ল, এওঁলোকৰ লগতে ময়ো সৰু সুৰা এনেই কাম এটা পাইছোঁ, এই ঘৰতে বহি কৰিব লাগে, এলৰ্ট কৰিব লাগে কম্পিউটাৰত, ক'তো যাব নালাগে, ঘৰতে বহি কৰিব লাগে, সেইকাৰণে ভাবিলোঁ এনেই থকাতকৈ সেইটো কৰাও বেয়া নহয়, সেইকাৰণে আহি দিলোঁ। সেইটো কাৰণে বিশেষকৈ আহিলোঁ আৰু, থাকিম ইয়াতে কিমান দিন কাম হয় তাৰপিছত আকৌ যাব লাগিব, সেয়াই আৰু লৰি ফুৰা কাম আৰু আমাৰ এওঁলোকৰ লগতে, ময়ো লৰি ফুৰিবলগীয়া হয়, এয়াই আৰু।
আৰু চাই যাওক এতিয়া মই কেলে আহিলো ন আপোনালোকক জনাই দিলো আগলৈ চাই যাওক দেখিছে নাই মই বহি থকা সিটটো বেগ ভৰাই দিলে এতিয়া মই বাহিৰত ওলাই দিলো সেইকাৰণে বাহিৰত ওলাই দিছোঁ আৰু তাতো ভৰাই দিছে আৰু এইফালে ভৰাইছে এইবোৰ অলপ চলপ এইবোৰ আগৰ পৰাই আছিলে এইবোৰ সিহঁতৰ মিটাৰ হয় কাম কৰা গাড়ী হয় এখন কামৰ গাড়ীখন লৈ আহিছে আহি পাই গ'লোহি আমি ৰুম আৰু এতিয়া বস্তুবিলাক নমাই আছে এইবিলাক এতিয়া আহি পাই গা পা ধুই ল'লোঁ আৰু এতিয়া লাগিব লাগিব চিজিল কৰা কামত কাৰণ গোটেই ৰুমটো অৱস্থা নাইকিয়া হৈ আছে আৰু মতা মানুহ থকা ৰুম যিহেতু আৰু মই অকণমান ৰুমটো দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ আমি কোনটো ৰুমত সোমালোহি তাকে আপোনালোকেও চাই লওক আৰু এইখন হৈছে গেট মই ভিতৰফালৰ পৰা দেখুৱাইছোঁ আপোনালোকক তাৰপৰা সেইফালৰ পৰা আহি এইবিলাক দেখিছে ফুল ইমান ধুনীয়াকৈ ৰুই থৈছে ভাল লাগে ফুল মোৰো আৰু এফালে এয়া সোমাই আহিছোঁ আপোনালোককো ভালকৈ দেখুৱাই দিছোঁ ৰুমটো এইবিলাক তাৰপাছত আহিছোঁ এয়া এইবিলাক চিজিল কৰিব লাগিব আৰু আৰু সেইটো কিটচেন কিটচেনটো ধুনীয়াকৈ ৰাখিছে কাম কৰিবলৈ মানুহ এগৰাকী আহে বুলি কৈছে তাই আহিছিলে অলপ আগতে চাহ বনাই মোকো খুৱাই থৈ গৈছে আৰু তাই চিজিল কৰি ৰাখিছে ধুনীয়াকৈ ৰাখিছে এইবিলাক অকণমান খেলি মেলি হৈ আছে আৰু ল'ৰা মানুহ থকা ৰুম এনেইতো ধুনীয়াই হৈ আছে অলপ চলপ কৰিলে হ'ব এফালে এয়া এইটো আমি লৈ আহিছোঁ ট্ৰেডমিলটো মোৰ ভাগৰ ইয়াত এখন বৰ্ডৰ ওচৰতে ইয়াত ফিটিং কৰিব লাগিব আৰু এইবিলাক অদৰকাৰী বস্তুবিলাক এনেকৈ ৰাখিছে কি ৰাখিছে এইবিলাক নাজানো আৰু আৰু দেখিছে বাথৰুম বাথৰুমনো কি দেখুৱাম সেইটো আৰু ইয়াতো এটা কিটচেন আছে এইটো ব্যৱহাৰ নহয় কেতিয়াবা ব্যৱহাৰ কৰোঁ ক'লে পৰা যাব আৰু এতিয়া আমি আনি বেগবোৰ এইবোৰ এনেকৈ থৈ দিছোঁ ইয়াতে আৰু এয়া বিছনা পত্ৰ কেনেকুৱা হৈ আছে এইবিলাক চিজিল কৰিব লাগিব এওঁ ওলাই গৈছে কিছুমান সৰু সুৰা বস্তু আনিবৰ কাৰণে লাগতিয়াল আৰু তাকে মোৰ বৰ বেছিকৈ খেলি মেলি হৈ থাকিলেও মোৰ কোনটো কৰোঁ কোনটো নাই তেনেকুৱা লাগে
এতিয়া আজি লাহে ধীরে কৰি থাকিম আৰু আজিৰ পৰা আৰু চাই যাওক আৰু ভিডিঅটো মই ইয়াতে শেষ কৰি দিছোঁ আপোনালোকক দেখুৱালোঁ ওলাই অহাৰ পৰা আহি ইয়াত সোমোৱালৈকে আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই আপলোড কৰা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে আৰু মোৰ আগবাঢ়ি যোৱাত যাতে সহায় হয় আৰু লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহোঁ বাই বাই।